Sebagai saya makali, namaskar, pia pun tuh bantu bekal. Harba pertama mau gian jadi channel lalu menaruh kau sok ketemu jenis itu. Aja aku kata nonton video hari ini menaruh kau solo isu. Aja mau mangot isu mangot thoka. Itu macam mau mangot per bukit kita video panai isu. Aja baru aja n mangot. Enuka aja n manual logot mau aja menaruh kau sini per saya kau dim. Jadi tahu kira hari ini kombinasi sih kita kore. Pa kenuka sih kita per terpera falafel pesen. তো তেওঁতে মই গোটেইখিনি কথা পাতি মই আপোনালোকক আজি জনাই আছোঁ তো যিমান পাৰে মোৰ ভিডিঅটো আপোনালোকে সম্পূৰ্ণৰূপে চাব লাইক শ্বেয়াৰ কমেন্ট আৰু নটিফিকেশ্যন বেলটো দবাব পাহৰি নাযাব মই বিচাৰো কিছু ভিডিঅত মোৰ আপোনালোকে সহায় জনাইছে তো এইটো ভিডিঅ চাই নিশ্চয় আপোনালোকে ভাল পাব আহকচোন মই ভিডিঅটোৰ আৰম্ভ কৰি আছোঁ আপোনালোকৰ হতে তো তাৰ আগতে তেওঁ কিদৰে মানে বস্তুখিনি চাই যে মানুহৰ বিষয়ে জানে সাব হলে কেনে কিদৰে তেওঁ চাই তো হিখিনি হৰব প্ৰথমে মই দেখাই দি আছো তাৰ পিছত মই তেওঁৰ কথা কথা পাতিম এইটো তেওঁ কিদৰে চাই হেয়া দেখুৱাই আছে চাই আছে তো চাই থকাটো মানে মানুহৰ বিষয়ে চাই আছে এতিয়া এই চাই থকাটো তেওঁ অলপ দেখুৱাইছোঁ আপোনালোকে চাই কি ধৰণে চাই মানে মানুহৰ বিষয়ে তো সেইখিনি মই আপোনালোকক দেখুৱালোঁ এতিয়া তেওঁ আৰু কিছুমান মানে খেল মোক দেখুৱাব যেনেকুৱা খেলবোৰ মই আপোনালোকক দেখুৱাই আছোঁ য'ত হয়তো আপোনালোকে চৰক পূজাৰ নাম শুনিছে তেওঁক চৰক পূজা কৰে তো চৰক পূজাৰ কিছুমান খেল দেখুৱাব মোক তো ভিডিঅ'টো খুবেই ইণ্টাৰেষ্টিং হ'ব যদি আপোনালোকে সম্পূৰ্ণৰূপে চাই স্কিপ নকৰিব সম্পূৰ্ণৰূপে চাব বহুত ভাল পাব ভিডিঅ'টো চাই কিছুমান এনেকুৱা খেল দেখুৱাম বুলি কৈছে মোক আজি তো এই খেলবোৰ মই আপোনালোকক দেখুৱাই আছোঁ সৰ্বপ্ৰথমে তেওঁলোকে খেলৰ প্ৰস্তুতিৰ কাৰণে কিছুমান বটল ভাঙিছে সেই বটলবোৰ মই দেখুৱাই আছোঁ তেওঁলোকে বটলৰ ওপৰত ভাঙা আইনাৰ ওপৰত কিদৰে খোজকাঢ়ে আৰু খোজকঢ়াৰ বিনিময়তো তেওঁলোকৰ কোনো ধৰণৰ খুন বা আঘাত নহয় তো এনেকুৱা মই কিছুমান খেল দেখুৱাব চাই থাকক এইটো তেওঁৰ ঘৰৰ মন্দিৰটো এই ঘৰৰ মন্দিৰটো চাই লওক আপোনালোকে তেওঁ ইয়াতে পূজা কৰে এইটো তেওঁলোকৰ মন্দিৰটো ঘৰৰ তেওঁলোকে গ্লাছ ভাঙি লৈছে বটল তো এই বটলৰ ওপৰত এই আইনাৰ ওপৰত শুই দিব বহিব তেওঁলোকৰ কোনো ধৰণৰ আঘাত নহয় বা কোনো ধৰণৰ পৰা তেজ নোলায় শৰীৰৰ পৰা এয়া চাই লওক তেওঁ গ্লাছৰ ওপৰত শুই আছে এয়া মানুহ ওপৰত উঠি দিছে গ্লাছৰ ওপৰত উঠাৰ পিছতো তেওঁ চাওক চাই লওক চাওক কোনো ধৰণৰ আঘাত হোৱা নাই পিঠিত পিঠিটো আঘাত নহয় এইটো আমি অলপ মন্ত্ৰ কৰি দিছোঁ সেইটোৰ কাৰণে এইটো নাকাটে এতিয়া আমি বৰ্তমানে দাও আছে দাও খাৰখন দেখাম এইটো চাওক দাৰ ওপৰত উঠিব এতিয়া আপোনাৰ চাব দা মুখত লৈছে আপুনি চাওক চাই থাকক এয়া চাওক তাৰ ওপৰত উঠি আছে এয়া চাই লওক কোনো ধৰণৰ আঘাত হোৱা নাই তেওঁৰ শৰীৰত এয়া এয়া চাই লওক ইয়াৰ আগতে তেওঁলোকে দাখন সম্পূৰ্ণৰূপে ধাৰ কৰি লৈছিলে এটা বেছি খেল নেদেখুৱাই তেওঁলোকে যিখিনি দেখুৱালে সেইখিনি চাই লওক আপোনালোকে তো মই শুনা পাইছোঁ তেওঁ চৰক পূজাও কৰে তো চৰক পূজাৰ বিষয়ে অলপ কৈ দিব আপুনি চৰক পূজা এইটো আমি চৈত্ৰ মাহত আমি কৰোঁ চৈত্ৰ মাহৰ লাষ্টত
বিভিন্ন ধরনের খেল ধেমালি আছে, এইবিলাক আমি বহুত খেল দেখাও, নহলেও 50টামান খেল আছে আমার, এইবিলাক আমি দেখাই থাকো। হ্যাঁ, সব মানে কেতিয়া করে আপনার, কোন মাহত করে, সব মাহ কিমান তারিখ পর আরম্ভ করে, কিমান তারিখে হয় আপনার? সব মাহর পাঁচটার পরে আমি মানে নিয়ম বিলাক পালিব লাগে। হয়, নিয়মিষ পাও এইবিলাক করে পেলে, নিয়ম করে পেলে এই দুমাহ দিনাখন এটা আমি খালি এদিনে হয় না পূজা? এদিনে হয়, এদিনে হয়, এদিনে। আচ্ছা, ঠিক আছে, আপনাদের বহুতখিনি দেখালে ধন্যবাদ। সর্বপ্রথমে আপনার পরিচয়টা দিয়ে দিব। মোর নাম শ্রী কৃষ্ণ বিশ্বাস, গাঁও গোবর্ধন ঘোড়ামারা জামপার পশ্চিমবঙ্গ। আমি তারমানে মাঙলৰ কিছুমান খেল ধেমালি আছে, এইবিলাক দেখাওঁ। এতিয়া বর্তমানে আমি এই বোতল ভাঙি ফেলে মানুহ এটা পুঁজি থৈ পেলাই ফেলে মানুহ আৰু এটা ওপৰত উঠি যাব, সেইটো এই খেলটো এতিয়া বর্তমানে দেখাই আছে। তো তেওঁ ঘৰলৈ যদি আহিব বিচাৰে আপোনালোকে, কেতিয়াবা কিবা অসুবিধা লয়, তো আপোনালোকে চন্দ্ৰপুৰৰ পৰা 2 কিলোমিটাৰ আঁতৰত মানে ঘোঁৰামৰা বুলি কয় ঠাইখিনি, ঘোঁৰামৰাৰ পৰা অলপ ভিতৰত সোমাব লাগে। তো তেওঁৰ নামটো ক'লে এইখিনিত প্ৰায় মানুহে চিনি পায়, তেওঁ সন্যাসী বুলিও জানে। তো তেওঁৰ নাম কৃষ্ণ বিশ্বাস, তেওঁ কৈ দিছে। তো এইখিনি তেওঁৰ ঠাই, এইটো তেওঁৰ ঘৰটো, তো এইখিনিত তেওঁ বাস কৰে। তো আপোনালোকে নিশ্চয় তেওঁলোকৰ ওচৰলৈ আহিব পাৰে, তেওঁ কিছুমান সমস্যাৰো সমাধান দিব পাৰে। তো আৰু মোৰ হতে আহিছিলে আজি এয়া মোৰ বন্ধু বিপ্লৱ ধৰ, তেওঁকো লৈ আহিছিলোঁ, তেওঁ কিছুমান খেল চালে। তো বিচাৰোঁ আপোনালোকে মোৰ ভিডিঅ'টো সম্পূৰ্ণৰূপে চাব, ছাবস্ক্ৰাইব কৰিব নাপাহৰিব, লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব, লগতে ন'টিফিকেশ্যন বেলটো দবাই দিব, আৰু যেতিয়া এনেকুৱা ধৰণৰ ভিডিঅ' মই আপোনালোকক দেখুৱাব পাৰোঁ। তো ঠাইখিনিও খুবেই ধুনীয়া। তো আহক, এতিয়া মই আপোনালোকৰ পৰা বিদায় লৈছোঁ। ওম নমঃ শিৱায়, জয় মা কালী।